बेनि थाखायनो आं दिनै बे बिमा सिमा कालिनि रायजोफोर इलेक्शन बा भटनि डेटआथ' जोंना फैगासिनो दङ बिटिसिनि सिङाव बाय इलेक्शनाव नोंथांमोननि बायदिब्ला सोर देरहागोन कमेन्टनि थ्रुयैबो फोरमायनो दाबाव बेनिनो जोंहा UPPL हान्जानिफ्रायबो बिथांमोनाव गेदेर सारा मा आर'ज गाबखाखो फोरमायदों आरो लोगोसे BPF हान्जानिफ्रायबो बिथां सुद्द सारा माखासे बिबुंथि होदों बेसेन गोसा बिबुंथि जे जायगायावहाय गुबुन हारिफोरबो दंमोन बै गुबुन हारिफोरनि बुजिनाय रावैनो नोंथांमोना निस्सय बुजिगोन नायग्रो बिनिफ्राय मेन खौराङाव फैगौ थाम्बनेलाव जाय नुदों এতিয়া 1% হোৱা নাই মই অথনিও কৈ আছো হাগ্ৰামাছাৰে একটো যি আছিলে সব কৰি পেলাইছে ইমপ্লিমেন্ট কৰিছে জিৰোৰ পৰা ষ্টাৰ্ট কৰিছে জিৰো অফিস নাছিলে কোৰ্ট কাছাৰী নাছিলে মানুহৰ ঘৰ ভাড়া লৈ লৈ অফিস আৰম্ভ কৰিছিলে একদম বেয়া অৱস্থাৰ পৰা আহিছে যিকাৰণে শূন্যৰ পৰা অহা বুলি কয় সব কৰিছে একটো যি আছে সব ইমপ্লিমেন্ট কৰিছে একটোৰ বাহিৰতো কৰিছে বড়োলেণ্ড ইউনিভাৰ্চিটি ইঞ্জিনিয়াৰিং কলেজ বিবি ইঞ্জিনিয়াৰিং কলেজ মেডিকেল কলেজ কেঞ্চাৰ হস্পিটেল ইফালে আইপলি দালাং এইবিলাক একোটত নাছিল কিন্তু কৰিছে আদায় কৰিব জানেতো তেওঁ নিজক একেবাৰে সাবমিট কৰা নাই একেবাৰে নিজক সাৰেন্ডাৰ কৰা নাই হয় আমিও সেই সময়ত মানে কেতিয়াবা কংগ্ৰেছৰ লগত কেতিয়াবা বিজেপিৰ লগত চৰকাৰ কৰিছিল কিন্তু হাগ্ৰামাই কাম আদায় কৰি বিটিচিত উন্নয়ন কাম কৰিছে ইহঁতে কি কৰিছে আজিৰ দিনত ইণ্ডিয়াত থাকি পেলাই ইহঁতে কি কৰিছে একো কৰিব পৰা নাই না চকুত লগা একো কাম কৰিব পৰা নাই এখন মেনচাৰ স্কুল ইহঁতে চৰকাৰী কৰিব পৰা নাই এখন প্ৰাইভেট কলেজ ইহঁতে চৰকাৰী কৰিব পৰা নাই ৰাস্তা ঘাট দলং আদি এইবিলাক একো হোৱা নাই ইহঁতে খালি কি মিছনৰ ওপৰত মিছন খালি মিছন যিবিলাক প্ৰেক্টিকেল নহয় বহুতটা মিছন নাম শুনিছো ৩৭টা মান হল কাৰো কামত অহা নাই আৰু সেল্ফ হেল্প গ্ৰুপৰ নামত আইঅ'ৰ নামত অৰুণোদয়ৰ নামত বিশেষকৈ আমাৰ মহিলাসকলক মানে ঠগ প্ৰবঞ্চনা কৰি আছে মহিলাসকলক লৈ পলিটিক্স কৰিছে তেওঁলোকে খালি ভোট লাগে খালি সত্তাত থাকিবলৈ তেওঁলোকৰ এইটো উদ্দেশ্য আমাৰ এই ৰিজনৰ কাৰণে তেওঁলোকৰ উন্নয়নৰ কাম কৰাৰ কোনো ফোকাসে নাই তেওঁলোকৰ ক'ব গ'লে তো ৰাইজে বুজি পাইছে আজি এই ডিফাৰেন্সবিলাক দেখিছে চবে বিটিচি কি বিটিআৰ কি চবে বুজি পাইছে আৰু এই ডিফাৰেন্সটো বুজি পোৱাৰ কাৰণে আজি বহুত ৰাইজ কিন্তু আমাৰ লগত আহি আছে বিশেষকৈ নৱপ্ৰজন্ম মই দেখিছো স্যাৰ নৱপ্ৰজন্ম একদম বহুতে কৈছে নাই বিপিপক এইবাৰ উপ নিৰ্বাচনত যেনেকৈ হওক আনিব লাগিব যেনেকৈ হওক জিতাব লাগিব নৱপ্ৰজন্ম ইউনিভাৰ্চিটিত পঢ়া বহুত হাইলি কোৱালিফাইড আছে ৰে MA MSc কৰাৰ পিছতো আৰু প্ৰফেচনেল কোৰ্স বহুত কৰা ল গ্ৰেজুৱেটছ আৰু সিম্পল গ্ৰেজুৱেটছটো হিচাপ ছাৰ আছে তেওঁলোকে বহুতে মোক এপ্ৰোচ কৰিছে মোৰ লগত কণ্টেক্টত আহিছে তেওঁলোকে কৈছে আমি একদম ডাইৰেক্ট এইবাৰ আপোনাকে দিম সাপোৰ্ট দিম আৰু আপসুও মানে বহুতে কৈছে কিছুমান ইউনিটবিলাকত চেন্ট্ৰেলি ডিচিশ্যন হোৱা নাই কিন্তু কিছুমান ইউনিটবিলাকত কৈছে যে নাই একদম বিপিপকে আমি এইবাৰ জিতাম আক্ৰাছৰ নিচিনা সংগঠন আমাৰ লাইনত আহিছে বৰ্তমান এটা গোট যিটো গোট সিডলিতে কনসেন্ট্ৰেট হৈ আছে মানে লিডাৰবিলাক চেন্ট্ৰেল লিডাৰ ডিস্ট্ৰিক্ট লিডাৰ সিডলিৰে হয় আমাৰ ওচৰৰে হয় মোৰ লগত বহিছিলে বুজি পাইছে সিহঁতে ভাল কথা তো পজিটিভ দেখিছো মই কিন্তু শত্ৰুপক্ষকটো আমি দুৰ্বল ভাবিব নালাগিব না শত্ৰু আৰু কি আছে আমাৰ মেইন কণ্টেষ্ট হ'ব UPPLৰ লগত আমি দুৰ্বল নাভাবিম সিহঁতক আমি জোৰদাৰভাৱে কাম কৰিম আৰু MP ইলেকশ্যনত যিমান কষ্ট খাইছে এইবাৰো আৰু কষ্ট ল'ব লাগিব মই অনুৰোধ ৰাখিছো প্ৰথম কথা কিন্তু মই আপোনালোকক ধন্যবাদ দিছো এই পাৰ্টি যে ইমান বছৰৰ পৰা আছে আপোনালোকে পাৰ্টিৰ কাৰণে যে কৰি আছে পাৰ্টিক মজবুত কৰি ৰাখিছে বহুত বহুত ধন্যবাদ আৰু এইবাৰ ইলেকশ্যনত জিতাব লাগিব আপোনালোকে মানে নিজৰ মাজত বেছি আলোচনা বিলোচনা মেল মিটিং কৰি থাকি ইমান মানে প্ৰয়োজন নাই বিৰোধী ঘৰত সোমাওক বেলেগ বেলেগ পাৰ্টিৰ মানুহৰ नोंथांमोना नुनो मोनबाय दा बिनिफ्राय आं नोंथांमोननो फोरमायगोन जे UPPL हान्जानिफ्राय बिथां सारा मा आर'ज गाबदों इलेक्शननि थाखाय लोगोसे मोनसे खोथाखौ बुंनो गोसो जायो गोबाङा सोंहरदोंमोन नालाय अफ्रि दैमारियाबो गेलेगोन नामा नैबे इलेक्शनाव नङा गेलेनाय नङा इलेक्शन दा मा जायो उननि खोथा बेफोर बे बिथाङा गेलेयो गेलेया नाथाय नैबे बाय इलेक्शनाव नोंथांमोननि बायदिब्ला बेसेन गोसा भट बा सोरनि सायाव बांसिन
देरहागोन बायदिखौ नुहुरो कमेन्टनि गेजेरजों फोरमायनो हागोन बेखिनियानो थांखिखौ जाफुंसार खालामनायाव जाहाथे बिमा सेमा कालिया जाहाथे आंखौ मदद आरो हेफाजाब खालामनानै आंनि साननाय हास्थायनाय लुबैनायखौ जाहाथे गमामायै मोगथाङाव जाफुंसार खालामो बिनि थाखायनो आं दिनै बे बिमा सेमा कालिनि मन्दिराव फैनानै बिमानि खाथियाव आर'ज गाबफैदों